দরিদ্র লোকক হাঁহি বিৰিঙাইছে বন্ধন বেংকে। শূন্যৰ পৰা ব্যৱসায় আৰম্ভ কৰি সফল হৈছে একাংশ বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাৱলম্বী হোৱা বহু মহিলা। বন্ধনৰ ঋণ লৈ স্বাৱলম্বী হৈছে মহানগৰীৰ বহু মহিলা। চাওক আমাৰ বিশেষ প্ৰতিবেদন। মানে কি ফাৰ্ষ্ট লোন লৈছিলোঁ মই বন্ধন বেংকৰ পৰা, মানে 6,000 টকাৰ পৰা আৰম্ভণি। তাৰপিছত মই মানে 15,000 ল'লোঁ, তাৰপিছত মই 50,000 পালোঁ। এনেকৈ কৰি মই বহুত ডেভেলপ কৰিলোঁ, মানে অলপ অলপকৈ মানে ঘৰৰ কাম কৰিলোঁ ফাৰ্ষ্ট লৈ পেলাই। মানে তাৰ পৰা সেইটোৰ পৰা মই বেনিফিট ওলালোঁ, ওলাই কিনে তাৰপিছত আকৌ মই লকডাউন হ'ল। লকডাউন হোৱাত অলপমান দুৰ্বল হৈ গ'লোঁ, দিব অলপ মানে টানাটানি হৈছিল আকৌ কিস্তিটো। তাৰপিছত আকৌ মই সেইটোকে আকৌ সাহস কৰি লোন লৈ আকৌ নেক্সট লোন ল'লোঁ। লৈ কিনে মই মানে তেতিয়া 2.5 লাখ ল'লোঁ। লৈ পেলাই দোকান আৰম্ভ কৰিলোঁ। দোকান চলিলে ফাৰ্ষ্ট কৰিছিলোঁ মই ঘৰ ভাড়া, ভাড়া ৰুম বনাইছোঁ মই বহুতকেইটা, 10টামান ৰুম বনালোঁ এই বন্ধন বেংকৰ পৰাই লোন লৈ লৈয়ে। মই বহুত মানে ডেভেলপ আৰু ইয়াৰ পৰা, মানে বন্ধনটোৰ পৰা। আৰু তাৰপিছত মই দোকান ল'লোঁ, দোকান কৰিলোঁ। দোকানটোৰ পৰাও মই এতিয়া বহুতখিনি ইম্প্ৰুভ হৈছোঁ, মানে বহুত আৰু মানে। আৰু মই টেইলাৰিঙো কৰোঁ মানে লগতে, তাৰ মানে তেওঁ মানে বন্ধনৰ পইচাৰে মানে আমাৰ আগৰ পৰা মাই লোন লৈ আছিল, আগৰ পৰা লোন লৈ আছিল। বন্ধন বেংকটোৱে মানে আমাক বহুত সহায় কৰিছে, মানে দোকানৰ পৰিস্থিতি বহুত বেয়া হৈ আছিল। তো এতিয়া লোনটো লোৱাই অলপ আমি মানে দোকানখন উন্নত কৰিব পাৰিছোঁ। দেখিছে আপোনালোকে যিখিনি এতিয়া আগতে বহুত অৱস্থা বেয়া আছিল, এতিয়া অলপ ভালে হৈছে। আৰু এতিয়া বৰ্তমান আমি সৰুৰ পৰা ষ্টাৰ্ট কৰিছোঁ, যিহেতু এতিয়া অলপ হেভি এমাউণ্টৰ লোন ল'ব পাৰিছোঁ। আগতেও যে আগন্তুক দিনতলৈ যাতে আমি আৰু এনেকৈ ভালদৰে কৰি থাকিব পাৰোঁ আৰু আমাৰ ঘৰ আৰু দোকান যাতে। নমস্কাৰ, মোৰ নাম শ্ৰী মৃণালী শৰ্মা। আমি প্ৰথমতে তাৰমানে বন্ধৰ মানে 10,000 পৰা আৰম্ভ ষ্টাৰ্টিং কৰিছোঁ। তাৰ পৰা লাহে লাহে মানে দোকানত মানে ইউজ কৰি পেলাই লাহে লাহে বঢ়াই পেলাই এইখিনি মানে কৰিছোঁ। প্ৰথমতে এখন দোকানেই আছিল আমাৰ, তাৰপিছত এখনৰ পৰা দুখন হ'ল, তাৰপিছত 3খন হৈ গ'ল। এনেকৈ এনেকৈ মানে আছোঁ আৰু। এইবাৰ লৈছে মানে এখেতে লৈছে আৰু মানে 3 লাখ লৈছে আৰু এইখিনি।